মোৰ নাম সৈয়দ নুরুল আমিন। মই সরকারি স্বীকৃতিপ্রাপ্ত গুড়ির স্থানীয় সাংবাদিক হয়। মই দৈনিক গণ অধিকার কাকতৰ ধুবুৰীৰ স্থানীয় সংবাদদাতা। কি হৈছে আজি? আসলতে আজি আমি পাঁচজনীয়া দল এটিয়ে জিলা শিক্ষা প্রাথমিক শিক্ষা বিষয়া রাতুল কুমার দাস স্যারক লগ করার কারণে আমি গৈছিলোঁ বাতৰি সংক্রান্ত। তো প্রথমতে মই যোৱাৰ আগত তেখেতৰ নাম্বারটো মোৰ তাত নাছিল। বেলেগ এজন কর্মচারীর পৰা নাম্বারটো লৈছিলোঁ। লৈ পেলাই মই ফোনত কথা পাতিছিলোঁ দুপৰীয়া 12 বজাত। তো তেখেতে কৈছিল যে মই এতিয়া মিটিঙত গৈ আছোঁ, আপুনি দেরিকে আহক, মোক লগ পাব অফিসত। আর মোক সুধিছিল যে কি সংক্রান্ত। মই কলো স্যার স্কুল সংক্রান্ত, কিবা বাতৰি সংক্রান্ত, কিবা এটা স্কুল সংক্রান্ত বাতৰি পৰিৱেশন কৰিব লাগে, সেইকাৰণে আপোনাৰ স্যার লগ পাব বিচাৰিছিল। বাস এইখিনিয়ে। তাৰপিছত ঠিক 3:15-20 মিনিটমান হ'ব আর কি, আমি তেখেতৰ কাৰ্যালয়ৰ এজন কৰ্মচাৰীয়ে মোক ফোনযোগে ক'লে যে স্যার আহিছে, আপুনি আহক। তো মই বাইদি বাই 3:25 মিনিটত বিয়লি 3:25 মিনিটত তেখেতৰ কাৰ্যালয়ত তেখেতৰ সাক্ষাৎ বিচাৰি মই মোৰ সৈতে আৰু 5জনমান সাংবাদিক আছিল, সবাই গৈ পেলাই আমি তেখেতৰ সাক্ষাৎ বিচাৰিলোঁ। পিছত বাৰাণ্ডাত থিয় হৈ মোৰ লগত কথা পাতি থাকিলে। তো মই কথা পাতি পাতি মোক ক'লে যে মই পৰিচয় দিলোঁ যে স্যার নমস্কাৰ, মই আপোনাক দুপৰীয়া 12 বজাত মই আপোনাক ফোন কৰিছিলোঁ। কৈছে কওকচোন, মোৰতো এতিয়া সময় নাই, মই এতিয়া মিটিং এখনত যাব লাগে। তো মই ক'লোঁ ঠিক আছে স্যার, হ'ব তেনেহ'লে আপুনি যাওক। কৈছে নাই, কওক কি সংক্ৰান্তত কথা পাতিব লগা আছে। মই ক'লোঁ যে সংক্ৰান্তৰ মানে বাতৰি সংক্ৰান্তত আমি লগ পাব বিচাৰিছিলোঁ, যে বালাজানৰ এইখিনিত কিবা আসামদাৰী কিবা নাম এটা ইউপি স্কুল এখন আছে, সেইখিনিৰ সম্পৰ্কে মই আপোনাৰ লগত কথা পাতিব বিচাৰিছিলোঁ। এইখিনি কথা নুশুনি তেখেতে একদম ৰুদ্ৰমূৰ্তি ধাৰণ কৰিলে, খঙতে অগ্নিশৰ্মা হৈ মোক আৰু মোৰ সতীৰ্থ সাংবাদিকসকলক যা তা ভাষাৰে অকথ্য ভাষাৰে গালি গালাজ দিয়া আৰম্ভ কৰিলে। আকৌ মোক প্ৰাণনাশৰ সতীৰ্থসকলৰ প্ৰাণনাশৰ ভাবুকি প্ৰদান তেখেতে কৰিলে। তো মই ক'লোঁ স্যার এইটো কি কথা? কৈছে আপোনালোকে যাওক, কি কৰিব লগা আছে কৰক, মোৰ নামত কেছ দিয়ক, কি কৰক, মই এইবোৰ কেয়াৰ নকৰোঁ। তো মই উপায়হীন হৈ যিহেতু মোৰ লাইফ ছিকিউৰিটিৰ কথা আছে, মই আজি ধুবুৰী সদৰ থানাত আহি সদৰ থানাৰ OC গৰাকীক টেলিফোনিক যোগে মই তেখেতক জনালোঁ আৰু OC ছাৰে ক'লে যে আপুনি থানাত গৈ পেলাই এখন লিখিত মানুহ এজন আছে, তাত লিখিত অভিযোগ এখন দাখিল কৰক। সেইমতে মই আধা ঘণ্টামান আগতে আহি থানাত উপস্থিত হৈ তেখেতৰ এগৰাকী বিষয়া মোৰ পৰা কথাখিনি শুনি ল'লে আৰু মোৰ লিখিত এখন এজাহাৰ মই তেখেতে লিখিলে আৰু মই চহী কৰিলোঁ আৰু তেখেতক দি এতিয়া মই মোৰ ঘৰলৈ মই ৰাওনা হ'ম।